Hello everyone, welcome back to our channel BS Vlog. Aji apnalokolo notun bosor hubesha gyapon kori eti vlog agbahaisu. Hokolue jen bosor tu hukhomidhire bhori porok. Eya bhagobanor osot prarthona. Eya goi asu edokho jagaloi. Sabo apnaloke duta jagat goisu. Eta bohut dhuniya picnic place hoy. Ayo bang nam ghor boli goisilu kintu nam ghor nohoy tat goi gom palu heya habung boli koise apnaloke sabosun ahomor habung hoy bole salu olop bahir porai aru apnalokku dekhabolu chesta korilu tat koi dise dhuniya koi apnaloke sabo tar bisote eta goi pam ge tat tar bisot jam dhuniya picnic place loi goi thaki mulabo tatu sabo kenedore ami উপভোগ কইলু বিয়া ধুনিয়া হয় জায়গাখিনি তাতু আপনা লকে সাবো ভাল কই মো চ্যানেল তো লাইক কইব সাবস্ক্রাইব কইব বন্ধু কললে শেয়ার কই দিব কমেন্ট জুগে জানাবো কেনগা পালে এ আগুয়ে পালু গই রজা দিনর জায়গা বলে সাকসন আগরে হেৰি কৰা হয়া তেনে কৈ কৈছে তে খেলুকে নে বনাই আছে সম্পূৰ্ণ হোৱাগে নাই এয়া আমা কলি যায় ফটো মাৰিছে দেউতাকে মাৰি দিছে তাই কাৰণে যাবলগীয়া হল ফুৰিবলৈ যায় তাই নতুন বছৰ বুলি সবকৈ লগ ধৰিলে আমাৰ গাড়ী গৈ থাকে মানে তালে নামঘৰ বুলি শুনি আছিলোঁ নামঘৰ চোৱাটো বাধা নাই নহয়নে নামঘৰলৈ আৰু সকলো নামঘৰে সকলো হেৰিয়ে চাবগৈ পাৰে মানুহে চোৱাটো তাকে গ'লোঁ এয়া বনাই আছে বহুত ধুনীয়াকৈ তেখেতলোকে কৈ দিব আপোনালোকে শুনিব তাৰপিছতে যাম পিকনিক প্লেচ লৈ বিয়াতে ধুনীয়া হয় চাব আপোনালোকে কেনেকুৱা মনোমোহা জেগা কৈ নিদিওঁ নামটো আগতীয়াকে এই ভাগ কি বুলি কয় মই কৈছোঁ আৰু মানে মই ৰজা দিনৰ বস্তু কিবা মই নামটো হ'লে মই জনা নাই সেইটো কাৰণে মোৰ ভুলো হ'ব পাৰে মই সুধিবলৈও নহ'লে মানে গতিকে কি হয় আপোনালোকে জানে যদি কমেণ্টত জনাবচোন কি বুলি কয় আৰু ভুলো হ'ব পাৰে নজনাটো বাৰু দেই মই সুধিবলৈ নহ'লে তাত চাব জেগাখিনি ধুনীয়া হয় আপোনালোকে গৈছে চাগে কিছু কোনোবা কোনোবা নামঘৰ বুলি ভাবিহে শুনিহে গৈছিলোঁ নতুনকৈ এভাগ নামঘৰ আছে এনেকৈ কোৱা শুনিলোঁ শুনি পেলাই তাতে গৈ দেখিলোঁগৈ এয়া হাবুং চাইনবোৰ্ড এখন আছে তাত দেখুৱাই দিছোঁ লিখা আছে চাব আৰু এটা জেগাতে চাকি চুকা জ্বলাই আছে আমি তাত যোৱা নাই অৱশ্যে চাবলৈ ভিতৰলৈ আমি যোৱা নাই আমাৰ কলিজা গৈছিল এপাক তেতিয়ালৈকে সোধাও নাই আমি বাৰু মানুহক তাৰপিছতহে সুধিছোঁ কয় চাব সেইকণো তাত নিৰ্মাণৰ কাৰণে সহায় সহযোগো আগবঢ়াব এনেকৈ ইয়াত লিখা আছে এখন সেয়েহে আমি আমাৰ কলিজাই শৰাই ভাগতে 100 টকা এভাগ দিলেগৈ তাৰবাদে আমি একো হেৰি কৰা নাই কাৰণ আমি একো নাজানোৱেই বস্তুটো নামঘৰ বুলিয়ে কৈছিলোঁ এখেতলোকে কৈছে শুনক হাবি আছিলে অ মনি কাম আছিলে নি কবা দে ৰখা হাবি আছিলে আগতে হাবি মুনটা দেখিলে এইবিলাক গেট বিলাক ওলালে হাবি যায়
এটা মন্দিয়া বনাইছে হাবি খুলুতে মানে উলাই গল হাবু একেবাৰে নাজানো আমি আহিলো যেতিয়া আমি নামঘৰ বুলি ভাবিছিলো নামঘৰ বুলি ভাবিছো শুনিছো আৰু আহিলো তাকে অকণমান জানিব বিচাৰিলো আপোনালোকক আহিমত ৰজা চলি আছে আৰু ৰাজে দেখিছে অঁ তাকে ধুনীয়াকে একদম বনাই আছে ৰাজসকল তালে যোৱা কথা আছে যা এতিয়া গৈ থাকো বলক সুন্দৰ পিকনিক প্লেচলৈ নকওঁ এতিয়া নামটো আপোনালোকে চিনি পাব নিজে বলক বহুত ধুনীয়া হয় চিনি পাইছে চাগে যোৱাসকলে বহুত ধুনীয়া প্লেচ গেৰুকামুখ এন এছ পি চি বলক গৈছে চাগে সকলো নহয়নে আমি আগতেও গৈছোঁ বাৰু তাকে ৰান্ধি বাঢ়ি লৈ গৈছিলোঁ তাতে অকণমান বহি মেলি খোৱাও হ'ল চোৱাও হ'ল তাকে আপোনালোককো দেখুৱাইছোঁ চাব বহুত ধুনীয়া সুন্দৰ জেগা আৰু কৈ নাথাকোঁ এতিয়া চাওক উপভোগ কৰক আকৌ মই নতুন ভ্লগ লৈ লগ পাম আপোনালোকক এতিয়া গৈ থাকোঁ আৰু তাত গৈ পিকনিক প্লেচটো চাব আকৌ নতুন বছৰৰ শুভেচ্ছা জনাই মই এতিয়া সামৰণি মাৰিছোঁ মোৰ কথাৰ সামৰণি মাৰিছোঁ কিন্তু পিকনিক প্লেচটোলৈ গৈ থাকোঁ ব'লক চুটিকৈ দেখুৱাইছোঁ চাব শেষলৈকে Thank you.